নমস্কাৰ বন্ধুসকল স্বাগতম জনাইছো আপোনালোকক মোৰ নতুন চেনেল ফুড ট্ৰেইল ফ্ৰম ডিহিং টু ডিচাঙত মোৰ নাম কস্তুৰী দত্ত মই এগৰাকী অসমীয়া যুৱতী আৰু বাই প্ৰফেশ্যন মই এগৰাকী ফিজিঅথেৰাপিষ্ট হয় কিন্তু ৰন্ধনৰ প্ৰতি মোৰ এটা বিশেষ আকৰ্ষণ আছে মোৰ এটা খুব পেশ্যন এটা হয় ৰন্ধা বঢ়া মোৰ এটা পেশ্যন হয় তাৰ উপৰি উত্তৰ পূৰ্বাঞ্চল বা অসমৰ প্ৰতি মোৰ এটা খুব বিশেষ আকৃষ্ট থকাৰ বাবেহে মই এই চেনেলটো আৰম্ভ কৰিছোঁ আচলতে চেনেলটো আৰম্ভ কৰাৰ মূল উদ্দেশ্যই হ'ল মোৰ যে উত্তৰ পূৰ্বাঞ্চলৰ বা নৰ্থ আমাৰ অসমৰ যিখিনি থলুৱা ৰন্ধন আছে থলুৱা যিখিনি ৰন্ধন প্ৰণালী সেইখিনি মই অসমৰ বাহিৰত প্ৰচলিত কৰিব বিচাৰোঁ তাৰ উপৰি আমাৰ যিখিনি নতুন প্ৰজন্ম আছে সেই প্ৰজন্মখিনিৰ বাবে মই আমাৰ থলুৱা খাদ্য বা থলুৱা ৰন্ধনখিনি মই সংগ্ৰহ কৰি ৰাখিব বিচাৰোঁ আচলতে সেইখিনি যাতে হেৰাই নাযায় সেইকাৰণে মোৰ এই প্ৰচেষ্টা আৰু মই সদায় এটা চিন্তা কৰোঁ যে নৰ্থ ইষ্টৰ বা অসমৰ বাহিৰৰ যিখিনি খাদ্য আছে যিখিনি ৰন্ধন আছে যেনেকৈ নৰ্থ ইণ্ডিয়ান হওক চাউথ ইণ্ডিয়ান হওক সেইখিনি খুবেই প্ৰচলিত ধৰক চাইনিজ থাই ইটালিয়ান এইবিলাক খাই মানুহে খুবেই ভাল পায় কিন্তু সেইদৰে জানো আমি উত্তৰ পূৰ্বাঞ্চলৰ বা অসমৰ থলুৱা খাদ্যখিনি আমি জানো প্ৰচলিত কৰিব নোৱাৰোঁ কাৰণ নৰ্থ ইষ্টৰ এটা খুব স্পেচিয়েলিটি আছে নৰ্থ ইষ্টৰ খাদ্যৰ এটা খুব স্পেচিয়েলিটি আছে যেনেকৈ আমাৰ বাঁহৰ গাজ ব্যৱহাৰ হয় বা থেকেৰা টেঙা ব্যৱহাৰ হয় কলাখাৰ ঔটেঙা এইবিলাক বস্তু বাহিৰত সাধাৰণতে প্ৰচলিত নহয় আৰু খুব সোৱাদৰ হয় খুব জুতিৰ হয় যিখিনি মানুহে বাহিৰত জুতিটো ল'ব নোৱাৰে বা তেওঁলোকে বিচাৰিলেও নাপায় সেইকাৰণে মই এই প্ৰচেষ্টা মোৰ যে মই যাতে এইখিনি ধৰক সংগ্ৰহ কৰিব পাৰোঁ আমাৰ থলুৱা ৰন্ধন প্ৰণালীখিনি যাতে মই সংগ্ৰহ কৰি ৰাখিব পাৰোঁ আৰু সেইটোৱে মোৰ এটা 2 নম্বৰ প্ৰচেষ্টা আচলতে তাৰ উপৰি মই সদায় স্বাস্থ্যসন্মত বস্তু বনোৱাত বেছি ৰন্ধনত বেছি গুৰুত্ব দিওঁ কাৰণ ধৰক আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ খাদ্যখিনি খুবেই স্বাস্থ্যসন্মত হয় বুলি মই ভাবোঁ কাৰণ ভজা পোৰা তেল মছলা এইবিলাক খুব কম ব্যৱহাৰ হয় কম ব্যৱহাৰ হ'লেও খুব তৃপ্তিৰ হয় কিন্তু আৰু সাধাৰণতে দেখা যায় যে আমাৰ অসমৰ বাহিৰৰ পৰা যিখিনি মানুহ আহে তেওঁলোকেও কিন্তু খুব এপ্ৰিচিয়েট কৰে আমাৰ নৰ্থ ইষ্টৰ খাদ্য খুবেই এপ্ৰিচিয়েট কৰে আৰু বাহিৰত গৈ তেওঁলোকে কেতিয়াবা বনাব বিচাৰে যদিও তেওঁলোকৰ লগত সেই সঠিক ধৰক প্ৰণালীখিনি নাথাকাৰ কাৰণে বা কিমান কি বস্তু দিব লাগিব সেইখিনি তেওঁলোকে নাজানাৰ বাবে তেওঁলোকে বনাব নোৱাৰে গতিকে এই চেনেল যোগে আমি সেইখিনি যদি সংগ্ৰহ কৰি ৰাখোঁ আমাৰ অসমৰ বাহিৰৰ যিখিনি অনা অসমীয়া মানুহ আছে তেওঁলোকেও যাতে কেতিয়াবা অসমীয়া বা নৰ্থ ইষ্টৰ খাদ্যৰ জুতি ল'ব পাৰে সেইবাবেহে মই এই বিশেষ প্ৰচেষ্টা চলাইছোঁ তাৰ উপৰি মই যিহেতু হেল্থৰ লগত ৰিলেটেড মানুহ ধৰক স্বাস্থ্যসন্মত বস্তুখিনি বনোৱাত খুব গুৰুত্ব দিওঁ মই আৰু সেইবাবে ভিডিঅ'টো আপোনালোকে নিশ্চয় শেষলৈকে চাব মোৰ প্ৰত্যেকটা ভিডিঅ'তে মই এটা হেল্থ টিপ দিবলৈ চেষ্টা কৰিম হয় প্ৰত্যেকটা ভিডিঅ' আপোনালোকে শেষলৈকে চাব কাৰণ প্ৰত্যেক ভিডিঅ'তে মই এটা বেলেগ ধৰক প্ৰত্যেক ভিডিঅ'তে মই এটা হেল্থ টিপ দিম আৰু আপোনালোকে যদি মোৰ লগত সন্মত হয় যে উত্তৰ পূৰ্বাঞ্চলৰ খাদ্যখিনি বাহিৰত আমি প্ৰচলিত কৰিব লাগে আমাৰ এথনিক খাদ্যখিনি আমি বাহিৰত প্ৰচলিত কৰিব লাগে তেতিয়াহ'লে আপোনালোকে নিশ্চয় মোক লাইক কৰি মোক উৎসাহিত কৰিব লাইক বাটনটো টিপি মোক উৎসাহিত কৰিব আৰু নিজৰ বন্ধুবৰ্গৰ মাজতো এই ৰেচিপিখিনি বা আমাৰ চেনেলটো শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও আমাৰ থলুৱা খাদ্যখিনিৰ যাতে তেওঁলোকেও জুতি ল'ব পাৰে তেওঁলোকেও যাতে সেই ৰন্ধনখিনিৰ জুতি ল'ব পাৰে আপোনালোকে নিশ্চয় আপোনালোকৰ বন্ধুবৰ্গৰ মাজতো শ্বেয়াৰ কৰিব ইয়াৰ উপৰি মই যিহেতু ধৰক এইটো এটা প্ৰচেষ্টা চলাইছোঁ ধৰক আমাৰ থলুৱা খাদ্যখিনি প্ৰচলিত কৰাৰ বাবে বাহিৰত প্ৰচলিত কৰিব বিচাৰিছোঁ সেইখিনি মই জানো আপোনালোকৰ সহযোগিতা নহ'লে মই নোৱাৰিম আৰু আপোনালোকৰ সহায় সহযোগিতা সদায় বিচাৰিছোঁ তাৰোপৰি কমেণ্ট যোগে যদি আপোনালোকে মোক কিবা এডভাইচ দিব পাৰে সেইখিনি সদায় গ্ৰহণযোগ্য হ'ব মই সদায় সেইখিনিৰ ওপৰত কাম কৰিবলৈ চেষ্টা কৰিম কাৰণ কিবা যদি খুঁটি নাটি থাকি যায় সেইখিনি আপোনালোকে নিশ্চয় মোক জনাব কমেণ্ট যোগে আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণ আমি চেনেলটো ধৰক ডেইলি নহ'লেও সপ্তাহত 2 বা 3টা আমি ভিডিঅ' ডেইলি থলুৱা খাদ্যৰ ভিডিঅ' আমি শ্বেয়াৰ কৰিম
মই সদায় থলুৱা ৰন্ধনত গুৰুত্ব দিওঁ আপোনালোকক কৈছোঁৱে আৰু সেই থলুৱা ৰন্ধনখিনি মই সংগ্ৰহ কৰাত ধৰক সেই থলুৱা ৰন্ধনৰ প্ৰণালীখিনি সংগ্ৰহ কৰাত মই সদায় গুৰুত্ব দিওঁ ধৰক গাঁৱলৈ গ'লে বা আমাৰ আইতাসকলৰ পৰা খুৰীহঁতৰ পৰা পেহীহঁতৰ পৰা বা যেনেকৈ হওক সেই ৰন্ধনখিনি সংগ্ৰহ কৰি মই সেই ৰন্ধনখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰিব বিচাৰোঁ সেইটো মই এটা ধৰক মোৰ এটা বিশেষ মানে প্ৰচেষ্টা এইটো আৰু আপোনালোকে নিশ্চয় মোক সেইখিনি ধৰক উৎসাহিত কৰিলে মই ভাল পাম ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে নিশ্চয় শ্বেয়াৰ কৰিব আপোনালোকে যদি সন্মত মোৰ লগত নিশ্চয় ভিডিঅ'টো শ্বেয়াৰ কৰিব লাইক কৰিব মোক উৎসাহিত কৰিব তাৰ উপৰি ভিডিঅ'টো কমেণ্ট মোৰ ধৰক প্ৰত্যেকটা ভিডিঅ' শেষলৈকে চাব কাৰণ আমি হেল্থ টিপ এটা দিম বুলি আপোনালোকক কৈছোঁৱে প্ৰত্যেক ভিডিঅ'তে আৰু মোৰ চেনেলটো ফুড ট্ৰেইল ফ্ৰম দিহিং টু দিচাং এই চেনেলটো ফুড ট্ৰেইল ফ্ৰম দিহিং টু দিচাং এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব নতুন নতুন থলুৱা খাদ্যৰ আপোনালোকে ৰেচিপিবিলাক পাই থাকিব গতিকে এতিয়ালৈকে ধন্যবাদ